নমস্কাৰ ঈশান নিউজৰ সমদৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই হিৰকজ্যোতি ডেকা আৰু এই মুহূৰ্তত দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যৰ নিবনুৱাসকলৰ বাবে এটা সুখবৰ এইবাৰ ৰাজ্যৰ 2 লাখ নিবনুৱাক চাকৰি দিয়াৰ মন্তব্য কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই 1 লাখ নহয় 2 লাখ নিবনুৱাই পাব চাকৰি আৰু মঙ্গলবাৰে সদনত এই মন্তব্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আৰু এটা ডাঙৰ খবৰ ৰাজ্যৰ 2 লাখ নিবনুৱাই পাব চাকৰি ৰাজ্যৰ নিবনুৱা সকললৈ সুখবৰ 2 লাখ নিবনুৱাক চাকৰি দিব হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে সদনত এই মন্তব্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আৰু এটা ডাঙৰ খবৰ 1 লাখ নহয় 2 লাখ নিবনুৱাই লাভ কৰিব চাকৰি পূৰ্বে 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰসংগ উত্থাপন কৰিছিল অসমত বাংলু পিয়নৰ ঠাইত প্ৰয়োজন আৰক্ষী শিক্ষক এই মন্তব্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ শীঘ্ৰে দিয়া হ'ব 1 লাখ নিবনুৱাক নিযুক্তি আৰু 3 বছৰৰ পাছত পুনৰ 1 লাখক দিয়া হ'ব চাকৰি অৰ্থাৎ 2 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আৰু চলিত অধিবেশনতে এই মন্তব্য প্ৰদান কৰিছে ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এটা ডাঙৰ খবৰ 2 লাখ নিবনুৱাই চাকৰি পাব নিৰ্বাচনৰ পূৰ্বে যিহেতুকে বিজেপি চৰকাৰে প্ৰতিশ্ৰুতি দিছিল বিজেপিয়ে ৰাইজক প্ৰতিশ্ৰুতি দিছিল 1 লাখ চাকৰিৰ প্ৰতিশ্ৰুতি দিছিল আৰু সেই 1 লাখ চাকৰিৰ প্ৰতিশ্ৰুতি শীঘ্ৰে পূৰণ কৰিব বুলি প্ৰতিশ্ৰুতি দিছে চলিত অধিবেশনত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই তাৰোপৰি তাতকৈও ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰীগৰাকীৰ শীঘ্ৰে দিয়া হ'ব 1 লাখ নিবনুৱাক নিযুক্তি আৰু তাৰ পিছত অৰ্থাৎ 3 বছৰৰ পাছত পুনৰ 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই আমি জনাই আছো এটা ডাঙৰ খবৰ ৰাজ্যৰ নিবনুৱা সকললৈ সুখবৰ 2 লাখ নিবনুৱাক চাকৰি দিব হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে সদনত মঙ্গলবাৰে এই মন্তব্য প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু 1 লাখ নহয় 2 লাখ নিবনুৱাই লাভ কৰিব চাকৰি পূৰ্বে 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰসংগ উত্থাপন কৰিছিল 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল বিজেপি চৰকাৰে আৰু এইবাৰ স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে সদনত 1 লাখ নহয় 2 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে শীঘ্ৰে 1 লাখ নিবনুৱাক নিযুক্তি দিয়া হ'ব আৰু 3 বছৰৰ পাছত পুনৰ 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি অৰ্থাৎ 2 লাখ নিবনুৱাই চাকৰি পাব হিমন্ত বিশ্ব শর্মা চৰকাৰৰ কাৰ্যকালত আৰু এই মন্তব্য প্ৰদান কৰিছে ডক্টৰ হিমন্ত বিশ্ব শর্মাই মঙ্গলবাৰে সদনত এই মন্তব্য প্ৰদান কৰিছে হিমন্ত বিশ্ব শর্মাই আৰু এই মন্তব্যক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে শীঘ্ৰে 1 লাখ নিবনুৱাক নিযুক্তি দিয়া হ'ব আৰু যিহেতুকে অসমৰ এটা জ্বলন্ত সমস্যা নিবনুৱা সমস্যা আৰু এই নিবনুৱা সমস্যা সমাধানৰ বাবে দীৰ্ঘদিনে দাবী উত্থাপন কৰি অহা হৈছিল বহু আন্দোলন প্ৰতিবাদ হৈছিল আৰু তাৰ অন্তত অৱশেষত হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল আৰু পৰৱৰ্তী সময়ত সদনত মঙ্গলবাৰে 2 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰসংগ উত্থাপন কৰিছে অসমত বাংলু পিয়নৰ ঠাইত প্ৰয়োজন আৰক্ষী শিক্ষক এই মন্তব্যও প্ৰদান কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আৰু এই মুহূৰ্তত আমাৰ হাতত সেই মন্তব্যটো আছে সেই মন্তব্যটো আমি শুনাই ল'ব বিচাৰিছোঁ প্ৰশ্নটো আহিলে যে 1 লাখ পোষ্ট কৰবাত এবলিষ্ট হ'ব আমি কৈছোঁ যে হয় আজি অসমত পুলিচ লাগে আজি অসমত বাংলো পিয়ন নালাগে যদি মই বাংলো পিয়নটোৰ জাগাত পুলিচৰ ক্ৰিয়েট কৰোঁ তাত হাউচৰ কি আপত্তি থাকিবলগীয়া আছে ব্ৰিটিছৰ দিনৰ পৰা আমাৰ যিবিলাক চাকৰি আছিল তাৰতো ৰিলুক এটা হ'ব লাগিব ব্ৰিটিছৰ দিনৰ নিয়ম আছিল বাংলো পিয়ন মই কৈছোঁ ভাই আমাৰ বাংলো ক'ত পিয়ন ক'ত আমাক দুইটাই নালাগে বাংলো পিয়নৰ জাগাত আমাক আজি পুলিচ লাগে আজি আমাক শিক্ষক লাগে গতিকে 1 লাখ চাকৰি
ও আমি নতুন কই করিব বলি ভাবিছিল আপনা লকে ভাবাটো না ভাবি আমি সংকল্প পত্রত লিখিছো যে আমি 2 লাখ চাকরি দিম 1 লাখ আমি দিম 1 লাখ আৰু পিছৰ 3 বছৰত দিম আপনা লকৰ ভাবাটো আপনা লকৰ লগত আছে আমি 2 লাখ চাকৰি দিম খালি পোষ্ট দিম পোষ্ট ক্রিয়েট কৰি দিম জি কৰিম কৰিম 2 লাখ লৰা ছোৱালীক আমি চাকৰি দিম আ কেনে কে দিম জানুটো আমাৰ ওপৰতে দি দিও হেইটো আপনা লকৰ পৰা এডভাইস ললে আমি তো ফসি যাম কোন পৰাই প্ৰশ্নটো আহিলে যে 1 লাখ পোষ্ট কৰবাত এবলিষ্ট হ'ব আমি কৈছো যে হয় আজি অসমক পুলিচ লাগে আজি অসমক বাংলোপিয়ন নালাগে যদি মই বাংলোপিয়নটোৰ জায়গাত পুলিচৰ ক্রিয়েট কৰো তাত হাউছৰ কি আপত্তি থাকিবলগীয়া আছে ব্ৰিটিছৰ দিনৰ পৰা আমাৰ জিবিলাক চাকৰি আছিল তাৰটো ৰিলুক এটা হ'ব লাগিব ব্ৰিটিছৰ দিনৰ নিয়ম আছিল বাংলোপিয়ন মই কৈছো ভাই আমাৰ বাংলোকত পিয়ন কত আমাক দুইটাই নালাগে বাংলোপিয়নৰ জায়গাত আমাক আজি পুলিচ লাগে আজি আমাক শিক্ষক লাগে গতিকে 1 লাখ চাকৰি ও আমি নতুন কৈ কৰিব বুলি ভাবিছিল আপোনালোকে ভাবাটো না ভাবি আমি সংকল্প পত্রত লিখিছো যে আমি 2 লাখ চাকৰি দিম 1 লাখ আমি দিম 1 লাখ আৰু পিছৰ 3 বছৰত দিম আপোনালোকৰ ভাবাটো আপোনালোকৰ লগত আছে আমি 2 লাখ চাকৰি দিম খালি পোষ্ট দিম পোষ্ট ক্রিয়েট কৰি দিম জি কৰিম কৰিম 2 লাখ লৰা ছোৱালীক আমি চাকৰি দিম আ কেনে কে দিম জানুটো আমাৰ ওপৰতে দি দিও হেইটো আপোনালোকৰ পৰা এডভাইস ললে আমি তো ফসি যাম ৰেছিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য 2 লাখ লৰা ছোৱালীক চাকৰি দিবই বুলি হিমন্ত বিশ্ব শর্মায় মন্তব্য কৰিছে আৰু বাংলু পিয়নৰ ঠাইত আৰক্ষী শিক্ষকৰ পোষকতা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার আৰু 2 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে এবাৰ হিমন্ত বিশ্ব শর্মায় আৰু সদনত এই মন্তব্য মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ ইয়াৰ পূৰ্বে 1 লাখ নিবনুৱাক চাকৰি দিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে আৰু এইবাৰ সদনত উত্থাপন হৈছে 2 লাখ নিবনুৱাক চাকৰি দিয়াৰ প্ৰসংগ আৰু কেনেদৰে চাকৰি দিব লাগে সেয়া হিমন্ত বিশ্ব শর্মা চৰকাৰে জানে বুলিও সদনত স্পষ্ট মন্তব্য আগবঢ়াইছে আৰু শীঘ্ৰে 1 লাখ নিবনুৱাক নিযুক্তি দিয়া হ'ব আৰু 3 বছৰৰ পাছত পুনৰ 1 লাখক দিয়া হ'ব চাকৰি